আজি এটা খুবেই টেষ্টি ৰঙালাওৰ আগৰ সৈতে আলুৰ এটা চৰ্চৰি বনাম বুলি ভাবিছোঁ এই ৰঙালাওৰ আগখিনি মায়ে কেইদিনমান আগত আমাৰ ঘৰলৈ আহোঁতে লৈ আহিছিলে মই খাই ভাল পাওঁ বুলি মায়ে কেইবাদিনো আগতে আনি দিয়া হয় কিন্তু মই অকণমান ব্যস্ততাৰ কাৰণে ফ্ৰিজতে পলিথিনত ভৰাই ৰাখি থৈছিলোঁ আৰু এয়া চাওকচোন পলিথিনত ভৰাই ৰাখি থোৱাৰ কাৰণে অকণমানো বেয়া হোৱা নাই আৰু এতিয়া মই ধুনীয়াকৈ কাটি মেলি ধুই ল'লোঁ আৰু আনফালে মই বাকী বস্তুবোৰ ৰেডি কৰি ল'লোঁ এফালে এটা পিঁয়াজ লৈছোঁ নহৰু কেইফোটামান শুকান জলকীয়া দুটা আৰু অকণমান সৰিয়হৰ লগতে এটা কেঁচা জলকীয়া আৰু ইয়াত দুটা আলু কাটি লৈছোঁ এতিয়া সৰিয়হখিনি পিচি ল'ম আৰু সৰিয়হ এয়া মই বগা সৰিয়হ লৈছোঁ আৰু ইয়াতে মই দুই তিনি চামুচমান সৰিয়হ লৈছোঁ লগতে আধাফাল পিঁয়াজ ইয়াতে দি দিছোঁ আধা ভাল ফ্ৰাই কৰোঁতে ব্যৱহাৰ কৰিম আৰু তাৰপিছতে নহৰু আৰু শুকান জলকীয়া দি তাতে অকণমান পানী দি এতিয়া এইখিনি ধুনীয়াকৈ ফাইন পেষ্ট কৰি ল'ম এয়া ধুনীয়াকৈ ফাইন পেষ্ট কৰা হৈ গৈছে আৰু ইয়াতে মই অকণমান হালধি গুড়ি আৰু অকণমান ৰেড চিলি পাউদাৰ দি ধুনীয়াকৈ ইয়াতে মিক্স কৰি ল'ম আচলতে এনেকৈ মায়ে আগতে বনাইছিলে সেইকাৰণে ভাবিলোঁ আজি এনেদৰে বনাওঁচোন আৰু এনেই কেৰাহীত যেতিয়া মছলাখিনি ঢালি তাৰপিছতো হালধি আৰু ৰেড চিলি চিলি পাউদাৰ দিব পাৰি কিন্তু এনেদৰে প্ৰথমতে দি ল'লে কি হয় সুবিধা হয় আৰু অকণমান সহজ হয় তাৰপিছতে এতিয়া তেল দি দিলোঁ আৰু তেলত এতিয়া আলুখিনি প্ৰথমতে দি দিছোঁ আৰু আলুখিনি দি এতিয়া মই ধুনীয়াকৈ অকণমান সময় ফ্ৰাই কৰিম যেতিয়ালৈকে ধুনীয়াকৈ গ'ল্ডেন ব্ৰাউন হৈ নাযায় আৰু এয়া দেখিছেনে ধুনীয়াকৈ অকণমান অকণমান গ'ল্ডেন ব্ৰাউন হৈছে আৰু এতিয়া এইখিনি মই উঠাই ল'ম আৰু এতিয়াহে একেখিনি তেলতে মই আধাপাল পিঁয়াজখিনি দি দিলোঁ আৰু এতিয়া পিঁয়াজখিনি অকণমান সময় ভাজি থাকিম কেঁচা জলকীয়া এটা দি দিছোঁ অকণমান জ্বলা হ'লে ভাল লাগিব বাবে আৰু তাৰপিছতে এয়া পেষ্ট কৰি লোৱা সৰিয়হখিনি দি দিলোঁ আৰু এতিয়া পুনৰ বাতিটোতে অকণমান পানী দি তাৰপিছত এইখিনি দি দিলোঁ আৰু এতিয়া অকণমান সময় ভাজি ঢাকনিখন লগাই এনেদৰে পানীখিনি ভালদৰে অকণমান সময় শুকাব দিম আৰু এয়া তিনি চাৰি মিনিটমানৰ পাছত এয়া ধুনীয়াকৈ পানীখিনি শুকাই গৈছে আৰু এতিয়া পুনৰ লৰাই লৰাই যেতিয়ালৈকে তেল বিৰিঙি নাহে তেতিয়ালৈকে মই ভাজি আছোঁ এনেদৰে মছলাখিনি কেঁচা গোন্ধ যোৱালৈকে ভাজি ল'লোঁ তাৰপিছতে এয়া মই ৰঙালাওৰ আগখিনি দি দিলোঁ আৰু লগতে প্ৰয়োজন মতে নিমখ আৰু দি এতিয়া পুনৰ ভালদৰে এইখিনি মিক্স কৰি দিম আৰু কিছু মই এনেদৰে ভাজি ল'ম আৰু এই এতিয়া প্ৰথমতে ভাজোঁতে অলপ বেছি হৈ আছে অকণমান সময়ৰ পিছত এইখিনি কমি যাব এতিয়া ঢাকনিখন লগাই অকণমান সময় ভাপতে সিজিব দিম আৰু এয়া মিডিয়ামটো ল' ফ্লেমত তিনি চাৰি মিনিটমান সিজিব দিলোঁ আৰু ধুনীয়াকৈ কমি আহিছে আৰু ইয়াৰে পৰা পানীখিনি ওলাইছে আৰু এতিয়া ইয়াতে মই আলুখিনি দি দিলোঁ আৰু আলুখিনি দি এতিয়া পুনৰ ভালদৰে মিক্স কৰি অকণমান সময় আকৌ সিজিবলৈ ৰাখি দিম এইফালে চব্জিখিনি হয় মানে ভাবিলোঁ আমলেট এটাই বনাই লওঁ আৰু এইফালে কণীখিনিও আজি মায়ে লৈ আহিছিলে আচলতে মায়ে ঘৰৰ পৰা আহিলে ঢেৰ মানে লোকেল বস্তু যি যি পায় চব লৈ আহে আৰু মা আহিলে এইবোৰ বস্তু পাওঁ আৰু এইবোৰ মাৰ মৰম অৱশ্যে এয়া দুটা কণী একেলগে কৰি বনাইছোঁ লোকেল কণীৰ বাবে অলপ সৰুৱে হয় তাৰপিছতে এয়া আমলেটটো বনাই হৈ গ'ল তাৰপিছত এইফালে চব্জিখিনি এইটি পাৰ্চেণ্টমান সিজি গৈছে এতিয়া পুনৰ অকণমান লৰাই ইয়াতে মই দি দিম বিলাহী এটা আৰু এই চব্জিখনত যদি কণ বিলাহী দিয়া হয় তেতিয়াহ'লে খাবলৈ আৰু টেষ্টি হয় অলপ টেঙা টেঙা নিচিনা লাগে তেতিয়া খুবেই বেছি ভাল লাগে কিন্তু এতিয়া কণ বিলাহী পোৱাটো টান সেইকাৰণে ভাবিলোঁ ডাঙৰ বিলাহীকে দি দিম আৰু এতিয়া বিলাহীখিনি দি অকণমান সময় ভাপতে সিজিবলৈ আকৌ ৰাখি থৈছোঁ অকণমান বিলাহীখিনি সিজি যোৱাৰ পাছতে এয়া পুনৰ অকণমান লৰাই তাৰপিছতে ইয়াতে মই গৰম পানী দি দিম এতিয়া চব্জিখিনি এইটি পাৰ্চেণ্টমান সিজিয়ে গ'ল এতিয়া পানীখিনি দি কিছু সময় সিজিবলৈ দিম আকৌ ঢাকনিখন লগাই তেতিয়া ধুনীয়াকৈ চব্জিখিনি অকণমান ডাঠ গেৰেবী নিচিনা হৈ যাব আৰু তেতিয়া চব্জিখিনি ৰেডি হৈ যাব এয়া মই দুই তিনি মিনিটমান ভালদৰে উতলাই ল'লোঁ আৰু এয়া দেখিছেনে অকণমান পানীখিনি শুকাই গ'ল লগতে ইমানখিনি ঠিকনেছতে মই গেছটো অফ কৰি দিলোঁ আৰু এনেদৰে আমাৰ চব্জিখিনি ধুনীয়াকৈ ৰেডি হৈ গ'ল আৰু এতিয়া গেছটো অফ কৰি দিলোঁ আৰু অকণমান সময় ঠাণ্ডা হোৱাৰ পাছত এয়া মই ভাত সাঁজ বাঢ়ি লৈছোঁ আৰু এই চব্জিখনৰ লগত যে ভাত সাজ খাই কিমান টেষ্টি লাগে যিসকলে খাই পাইছে তেওঁলোকেতো গম পায়েই আৰু আপোনালোকে বাৰু এনেদৰে খাইনে যদি খোৱা নাই খাই চাব আৰু যিসকলে খাইছে কমেণ্ট কৰি জনাই জনাবচোন আৰু এনেদৰে মোৰ থালিখন কমপ্লিট হৈ গ'ল আৰু এয়া আছিলে আজি ভিডিঅ'টো আশা কৰোঁ ভাল পালে ভাল পালে লাইক কমেণ্ট কৰিব আজিলৈ আহিছোঁ বাই